এলাকায় আগবহাইছে অনমোল মেরি, আল্ট্রা লাইট টি টাইম বাইট, নিহার জেসমিন, আমুল দ্য টেস্ট অফ ইন্ডিয়া, ইন্ডিকা ইজি হেয়ার কালার, ভিভেল সোপ, টিভিএস এক্সেল 100, মাই এয়ারটেল অ্যাপ, বিগ বাজার, গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস, বি ব্লান সেলুন সিক্রেট হেয়ার কালার, ইউ আর শাইনিং, সিপি মশালা, এভরিডে মশালা ফিউজন আর নেরোলেক সুরক্ষা। Friday's Entertainment's presence. এখানে হও এখান দেখুন হাজার টিকা এখান দিছি তোমাক, এই এখান দিছি যদি দুটা চর খালি সহ্য করবা পারি দে। তয়ে ময়ে লগ লাগি বরলা ভাতে খাম দে। তয় কিয়? মোর নাম হে বরলা, তই তো সঁচাকে বরলা। মইতো মনে মিলা ছোৱালী পালে বিয়া কৰাবলৈ আশা এটা পুহি ৰাখিছোঁ, তইতো সেইকণো ৰখা নাই। চৌ তই মোতকৈ ডাঙৰ বৰলা। ডাৰ্লিং ডাৰ্লিংকে মাজ ৰাস্তাত চিঞৰা নেকি? ই বুলিনো চিঞৰিব লাগিছিল? মোৰ মূৰটো বুলি? মোৰ মূৰটো? জনাই নাছিলো নহয় মোৰ মূৰটো। বলক গৈ থাকোঁ। মায়ৰ কথা যি ক'লোঁ চব ফুচা কথা ক'লোঁ। গাঁৱৰ মানুহ মায়েক চাওঁ টেংকি বুলি জোকা কথাটোৱে ক'লোঁ। বিচাৰি আহিলোৱা? মাই ক'তো নাই। অ' মাই ক'তে? অ' মাই ক'তে বুলি বাটে বাটে গেৰে থাকিব। দাদা আৰু কেৰপাদাৰ টেকনিকটো কৰিব লাগিব। কিয়া? দাদাই কথাই প্ৰতি খাই দিম বুলি কয়, কেৰপাদাই কথাই প্ৰতি বুলি দিম বুলি কয়, আৰু তই কথাই প্ৰতি সুইসাইড করিম বলে কবা লাগব। হেরি শুনুকসুন, মা আহি আছে। পূর্বে গাউজি ফুরবা গেছিল হে, গাউ ফুললা আর গরে তার গরে গাখি দিয়া চা খালা, ইতা আই খল লাগব। আগরবা আজি তাকে তো কবা হুচ্ছু হে, আপনি হর হরকে মুখখান দিয়া কো নকব। হাজারক বুড়া মানু না, ও মনটো দুখ পায়। আপনি কিবা কলি ও মই লগে দিয়া বুলি মুকুতা থিয়া থলাব, আকো নকপুদক। হাক ডকে কেইদিন নো খাব, ও কে নেবা পকাম হরা দি টুপুংকে হরি পড়ব। ও আইসি আইসি মনে মনে থাকো। দুরুন হাকে বরি সিনুদক মাই কি আনছানো এগলাহান? কি কি আনলি এগলা? খামা আনলু তিতাও তিতা গর্ভগলা তিতা। ও হেই কোন তারে তো কিরমির কারণে ভাল। আমার কিরমি সিরমি নাই দে। মোর হলি হওয়ান হইছি। কি না হই নাই, আমি দো ভাজি খাম দে। আপনার কিরমি আন পাইছি মাই? হে হাক প্রফুল্ল হাতর মুখরা করবে, মিন্টু ডাক্তর থের বস্তির কনাই দি। ও ও হরকান তো আরো ডিপলুই ও মিন্টু ডাক্তর থের দগজা কুকুরটুক মারি ফেলে তাতে সারি কদল মাটি দিপুটি দিছিল। ইয়াই কি নু কহে হে এমানতি, এগেটলা হারি ফেলে দেশুন। তো গেছিলি নু মাই, ইগর ইগর ফুললি হই না? এ নাই বাতে বাতে। চা খাইছে না কবাত? ও জোন থেট্টাতে খালু, লতাই ওজোর করি এক কাপ খুয়ালা, রমেশ থে নেডলাক যা। হেগলা কমাবিয়া, হকলে তোক সাউথ টেঙ্কি বুলি জগাবো, গম পাবি পাছত। ও মাই চা খাবো? ছাৰ একো নক'লে যে? কম চুতীয়া, এতিয়া মই মোৰ মনৰ কথা খুলি ক'বলৈ একমাত্ৰ সাৰথি আপুনি আছে। কৈ পেলাওক ছাৰ, মই অনুভৱ কৰিছোঁ আপুনি কিবা এটা প্ৰব্লেমত আছে। কি প্ৰব্লেম ছাৰ? প্ৰেমলতাক মই বহুত বিশ্বাস কৰিছিলোঁ চুতীয়া। এতিয়া এতিয়া নকৰে নেকি? ফিফটি ফিফটিত আছোঁহে চুতীয়া। এই কথাবোৰ অকণমান বুজাই কওক ছাৰ। চিধা কথা, অপহৰণৰ কেছটোৰ আগলৈকে প্ৰেমলতাক মই গভীৰ বিশ্বাস কৰিছিলোঁ, কিন্তু অপহৰণৰ পিছত হেৰা মানে ছাৰ বিশ্বাসটো ফিফটি ফিফটিত আছোঁ বুজিছে। ফিফটি ফিফটিৰ কাৰণটো কি? আপোনাৰ অপহৰণ মোৰ ধাৰণা যদি ভুল হোৱা নাই এইখন এখন আচলতে নাটকহে আছিল চুতীয়া। কোন থিয়েটাৰত কৈছিল ছাৰ? কি থিয়েটাৰ? নহয় মানে অপহৰণৰ নাটকখন। প্ৰেমলতাই অজলাৰ ভাও ধৰি ধৰি মোক ঠগি আছিলে। প্ৰেমলতাই তেনেকুৱা নকয় নেকি ছাৰ? কি কয়হে চুতীয়া, আপুনি প্ৰেমলতাক চিনিয়েই নাপালে ছাৰ। স্কুলত জইন কৰাৰ দিনাৰ পৰা মই প্ৰেমলতাক বুজি পাইছোঁ, আসল কথাটো হল বিশ্বাস। বিশ্বাস? বিশ্বাস? অঁতো ছাৰ, বিশ্বাসৰ অবিহনে সংসাৰ কেতিয়াও নচলে। সত্য, চৰম সত্যটোৱেই হল বিশ্বাস। চৰম সত্য, পৰম বিশ্বাস। হেৰি চুতীয়া, আপুনি সত্য আৰু বিশ্বাসৰ মাজৰ পাৰ্থক্য জানে? জানো ছাৰ।
এই মিহিৰাম চুতীয়া বৰলা এইটো সত্য নহয়, আপুনিও ক'ৰবাত সংসাৰ কৰি থ'ব পাৰে, এইটোও সত্য, বিশ্বাস কৰক। সেই তাকেই কৈছোঁ, প্ৰেমৰ এটা মাক হ'বলৈ ওলাইছে, এইটো সত্য, আৰু মই এটা সন্তানৰ পিতৃ হ'বলৈ ওলাইছোঁ, এইটো বিশ্বাস। সেয়াই হ'ল বিশ্বাস আৰু সত্যৰ মাজৰ পাৰ্থক্য। অ সুনিতা বাই, নিয়ম মতে আজি আমি যাব লাগে। আজি যাম দে। এইবাৰ ৰেচনৰ বস্তু কিনবা পইচা দিছ না? আজি কিনি দিছো, চাউলে দালিয়ে চেনিয়ে চাহপাতে 1300 টকা পুৰা। আৰু দুদিন থাকো দা। কিয় এ, মোৰ আৰু বেছি দিন ধৈৰ্য ধৰি নাথাকো, দুদিন যুঁজি চাওঁ, হলি হল নহলি বাদ দিম। কি বাদ দে এ, মনৰ আশা গেলা বাদ দিম, বুধেদাক দৈলে ফেলাম। বা কি সাহসে তোৰ, সেই মস্তুমানটোক দৈলে ফেলবি? অন্তৰৰ পৰা হাৰি মুচি ফেলাম আ? পাৰবি, কষ্ট হ'ব, হলিও পাৰিব লাগিব। ক'বা নৰো, তই বা ইমান সহজতে বুধেদাক পাৰিব পাৰা না নৰা, অন্তৰৰ পেৰে উঘলিব পাৰা না নৰা? টান হ'ব অলপ। অন্তাৰখনত বুধেদা গতাই নাৰিকলৰ গাজান হৈছে, হাঙ হিয়াৰ উঘলিলেও আধা হিয়াৰ থাকি যাব। তে ওলেবি কেংকে? আগে বাগ্ৰাবা চেষ্টা কৰিম, নৈলিহে উঘলিম। অ সুনিতা বাই, তুমিও মোক ইমান সহজ বুলি ভাবিছ? মোৰ হাত গাঁত চেঙেলি। এখানে মেডাম। কি এখন? এফআইআর। আপুনি ইনভেস্টিগেশন কৰিব গৈছিল নেকি? কত গেলো? মানতুই দি গেছি। তেনেহলে এখন এফআইআর বুলি কলে যে? এইখন এজাহার। আপুনি ইনভেস্টিগেশন কৰি যিখন লিখি আনিব সেইখন হৈছে এফআইআর, ফার্স্ট ইনভেস্টিগেশন রিপোর্ট। এনিওয়েজ, এইটো আকো কি কেস? দুয়ার ঠেলবা গেছি হে? কি দুয়ার ঠেলবা গেছি? সাবো এখন দিছি কামিনি কলতাই। কামিনী? মিস মিসেস ছোৱালী নে মাইকী মানুহ? মতা মানুহে, মিষ্টাৰ কামিনী কলিতা, তেখেতৰ ঘৈণীয়েক সুৰুজি কলিতা, ৰাতি ৰাতি কোনোবাই তেখেতৰ দুৱাৰ ঠেলে, তাকে কৈছি দোষীক কৰায়ত্ত কৰি নিদৰ্শনমূলক শাস্তি প্ৰদান কৰিব লাগে। কৰক গৈ। কি হে মেডাম? শাস্তি প্ৰদান? পিছে ৰ'ব, এই দুৱাৰ ঠেলাটো কি বস্তুহে? কোনোবাই সুৰুজি কলিতাৰ লগত ভালোবাসা ৰক্ষাৰ কাৰণে দুৱাৰ ঠেলে। এইটো কাৰবাৰ, বুঝিছো বুঝিছো, মাতি দিয়ক, মানে আপুনি গৈ সোধপোছ কৰক, এই দুৱাৰ ঠেলা মহাশয় মাতি পঠিয়াওক, লকআপত আনি থৈ আতিথ্য কৰিম, যাওক। তে মই গেলো। যাওক। কি হ'ল? নাওমান পিছত যাম দক, যাম মানে একদম ডাইৰেক্ট যামেই, ঘূৰি নাও, ডাইৰেক্ট ঘৰত যাম। ও ভুলা দা। কিয়ে ওক যা তই? এনে ইভিনিং ওয়াক কৰি আছো লাহে লাহে, লগতে সৌ খোৱা বস্তু কেইপদমানো আনোগে। কিয়া চান নাই নাই কি? আছে। তই বজাৰ কৰিব লাগে কিয়? ডালিং জনাও আগৰ ডালিং হৈ থকা নাই ও ভুলা দা, বহুত চেঞ্জ হৈছে, কিবা এটা কৰিবলৈ ক'লেও নকয়, সুধি থাকিলেও নেমাতে, কি যে জালাত মই সংসাৰ চলাইছো মইহে জানো, কথাবোৰ দকে ভাবিলে মোক সহায় চকু পানী ওলায়। দকে নাভাবি দচোন, জি বাবা অলপ বামকে ভাব। কি ক'লে? পটকে দক গেলি যাব নালগে দেচোন, ভৰিতে থাক, কিবা এটা হৈছিস আৰু, আমিতো এতিয়া আকৌ ক'বা নোৱাৰো দেচোন, এই ভাহা উজৰাব লাগিব। ভাহা উজৰাবি? তই যি গলিয়ে সন্দেহৰ ভাহা, মস্ত বেয়া বস্তু ভাই, এইটো হাইলা বল্লৰ ভাতকেও ডেঞ্জাৰ, এই ভাই সংসাৰ ভাঙি চুৰমাৰ কৰে। তই মই কি কৰিম কচোন, হেড ছাৰটো অশিক্ষিত মানুহ নহয়, তই মই এইটো কৰিব লাগিব। চাবি তই আৰু মই এই কেছটোৰ উকিল আনিছো। তই এটা কাম নকৰা কিয়া, মিহিগুৰুমা কামটোত লগে দি। মইনো তেখেতক কি ক'ম, ডালিঙে নিজে তেখেতক ইংগিজ কৰিছে। কি ইংগিজে? মই মনৰ কথা ক'বলৈ চানাচেই নাপাওঁ, ডালিঙে তেখেতক আগতেই সাউঠি কৰি লয়। তই এটা ভুৰ্বকে, ভালেই হৈছি, তই মিহিগুৰুমা কথাখিনি কওঁ, তে দুয়োফালৰ পৰা কথা শুনি মিহিগুৰুমাই কিবা এটা দিয়া দিব পাৰিব। আপোনাকে মই ইংগিজ কৰিম বুলি ভাবি আছিলোঁ। তাৰমানে ছাৰে মিহিগুৰুমাক লৈছি আৰু তই মোক ল'বি? অঁ, উকিল ধৰা চিষ্টেমটো আৰু মই পাত্তা হবাৰ নহয়ে, ছাৰক মই এ ছাৰক মই বাগৰাব পাৰিম। এটা কাম কৰিব লাগিব। কি কাম?
সারলোর মুক্ত মালখ খরচ আর পারমিশন দিবা লাগবে আপনালকু আও মানুষ দে মদ অবিহনে কথায় কব নয় নহয় এই তন্তে সব করে উল্টাকে বুঝা হইনা কি উলুটাকে বুঝিলু স্যার শিক্ষিত মানুষ বহু আইলেবে আমাক আজিকালি বয়া পায় তোর মনের কথাখিনি আমাক কে কব ইয়ে অকলা গই যদি তখন আমার লেভেলর অলা গই এটা কথা হল তখনক আমারও তলর লেভেলক লগিল আহিম মানে জিনিস হয়েছি মদ মদে তখন লেভেল গিরাব তেতিয়াহে পেটটু পাম বাকি তোর কথা দে হব দে মা আহ যা নৰসিংহকশিপু বধ সময় নহয় নে কি কিবা মোৰ কি আহে যায় নৰসিংহ গোসাঁয়ে হিৰণ্যকশিপুক বধ কৰিছিল সেইকাৰণে এইকণ সময়ৰ হেতেলিয়াই বহি থাকিব লাগে নৰসিংহ উপাখ্যান শুনাবলৈ আহিলি হবলে নৰসিংহই কাক কেতিয়া কেনেকে বধ কৰিছিল মোৰ জনাৰ দৰকাৰ নাই নহয় তয়ো কোনোবা নৰসিংহৰ চক্ৰতে পৰিছ কি নৰসিংহ চক্ৰ নৰ মানে মানুহ সিংহ মানে কিংহ আধা মানুহ মানে তলটো মানুহ ওপৰটো সিংহ আজিৰ যুগৰ নৰসিংহ বিচাৰি ফুৰিছ তলৰ কাপোৰখন সন্যাসীৰ দৰে গেৰুৱা আৰু ওপৰত মিলিটেৰী চাৰ্টটো পিন্ধি হিৰো বনি ঘূৰি ফুৰা দেখিলে বেছি ইমপ্ৰেছ হোৱাৰ দৰকাৰ নাই তই এতিয়া ইয়াৰ পৰা যা আপুনি বিচাৰিছে কি মই এতিয়া অকণমান শুব বিচাৰিছো আৰু তই মোৰ ওচৰৰ পৰা যোৱাটো বিচাৰিছো যা অ দাদা অ কুৰ্মা লৈছো আপনার লগতো ডিসকাস করবে আইছি ডিসকাস কি ডিসকাস দেখো সাবো দাদা বহুদিন ধরে মই পানিত খাই আলো হইনা বুঝে কো তাকে পানিত ঘায় কি বস্তু দাখান লৈ পানীত ঘা মাৰি দিলা মাৰি দিলো কিবা ফল হ'ল না ফল মানে ঢৌ এটা উঠিব আৰু পানী আগৰ দৰে হ'ল হয় হয় বুধেদাক ভাল পোৱাৰ ক্ষেত্ৰতো মোৰ সেনাই হৈছে ইমান চেষ্টা কৰি ইমান মৰম কৰিও অন্তৰ জয় কৰিব নোৱাৰিলোঁ ফালতু আপিৰ দৰে যা তা কৰিব নোৱাৰিলোঁ দেখচোন মৰমেদি অন্তৰ জয় কৰিব চেষ্টা কৰিছিলোঁ অন্তৰ বোলা বস্তু নাই নেকি হে আছে আছে তাৰ এখন বৰ ভাল অন্তৰ আছে পিছে সেই ভাল অন্তৰখনৰ মাজত ঘৃণা থোপ খাই আছে কিহৰ ঘৃণা এ নাই জাতিৰ প্ৰতি ঘৃণা পিছে এটা কথা চেষ্টা অব্যাহত ৰাখা ফল পাবা চেষ্টা ৰাখভাগ লাগি এইটো জীৱন খাটাই হ'ব আম পাওঁ তাকে আপোনাৰ লগত চিৰিয়াছলি এই চিৰিয়াছলি কথা পতাৰ আগে আগে একাপ কাপ চাহ খাই লওঁ নহ'লে চিৰিয়াছক ক'ব মূৰৰ বিষ উঠিব পাৰে অশিক্ষিত মানুহ নহয় তই মই এইটো কৰিব লাগিব চাবি তই আৰু মই এই কেছটোৰ উকিল আনিছো হাই বিয়েনা কান বিয়ে ছাৰ হ'ল শিক্ষিত মানুহ তই ছাৰৰ উকিল আৰু প্ৰেমলতা হ'ল অশিক্ষিত মানুহ প্ৰেমলতাৰ উকিল মই কি ক তই মই ওকালতি কৰিম মুঠতে যি কৰি হ'লেও দুয়োকে মিলি দিব লাগিব নহ'লে এই সন্দেহৰ ভাই দুয়োকে ফাটা ফাটি কুট দিব ভাই তই মই লগ লাগি ধৰি ৰাখিম চেষ্টা কৰিব লাগিব প্ৰেমলতাৰ শিক্ষা দীক্ষা নাই তই যিফালে পোনাবি সেইফালে পোনাব তাই কিন্তু ছাৰটো তেনে নহয় দেই মিহি কুৰ্মা
কিনো উল্টা পাল্টা কথাকে বুকি থাকা এ মাথা মার। সদ্যহতে তো অকলে অকমান মাথা মারসুন, মই অকণমান ৰধবাৰ বিজি হওঁ, মই পিছত মাথা মাৰিম দে। প্ৰেমলতাক গিলি বেয়া লাগে ইয়ে। শুন ভাই, ময়ো শিক্ষা দীক্ষা নহয় মানুহ, যি কৰিম তোৰ দিয়ামতে কৰিম। যা, কিবা এটা ভাবি ভাই দে। দেচোন চাওঁ কৰ পানী কলৈ যায়। হেই নয়া নয়া যুদ্ধ, হে ওৰ এনেকুৱা খং উঠিল, বেয়াকে পিটি দিলে নেকি? চেণ্ডেল খুলি গালত একদম চেটাপকে। চেণ্ডেল খুলি কোবাইছ? নহয়, মোকহে কোবালে, লাগি গ'ল গত কৈ আহিছ। চৌব্বিছ ঘণ্টাৰ ভিতৰত মই যদি কোনোবাজনী ঘৰত চপনীয়া হ'ব নোৱাৰোঁ, মোৰ নাম হৃদয় নহয়। প্ৰেমলতাৰ অপহৰণ নহৈছিল? প্ৰেমলতাৰ অপহৰণ? সকলে ভাবছিল তোমাৰ লগত পলাল। ইৰাম, কি ভুল ধাৰণা মানুহবোৰ! এই ভুল ধাৰণা এটা কথা নহয় খুৰীদেউ, কোনোবা ডেকা কালতে বিধৱা হোৱা তিৰোতাক মই জীৱনৰ সংগ দি মহানতাৰ পৰিচয় দিব পাৰোঁ, কিন্তু গিৰিয়েক থকা সংসাৰী তিৰোতা এগৰাকীক মইতো মাতৃজ্ঞান কৰোঁ, মোৰ বিষয়ে এনেকৈ বদনাম ওলাব কিয়? গাঁওখনত চবেই কৈছে কিবা বেপাৰৰ বাহানা কৰি তুমি ইয়াতে আহিছ আৰু প্ৰেমলতাক অপহৰণ কৰি তুমি লৈ গৈছ। বাপৰে বাপ, মানুহ মাৰি পেলাব দেই, কি ধাৰণা মানুহ! আৰু এই বৰলা আছে নাই? বৰলা, এ বৰলা, আজি দেখোন পেপা পঢ়াই নাই। নপঢ়ো মই পেপাৰ, নিউজ পেপাৰখনো নপঢ়ে, একো কিতাপো নপঢ়ে, আপোনাক কি হৈছে বাৰু? কি হোৱা দেখিলি? একো হোৱা নাই। কি কথাত বেয়া পালে আপুনি মোক? কাক বেয়া পাম, কিয় বেয়া পাম? জানো আপোনাক কি হৈছে, ভগৱানেহে জানে। জানিব লাগিছিল মানুহে, জানিলে ভগৱানে, কিডাল হ'ব? মানুহ বুলি বা কাৰ কথা ক'লে? কিয় নিজকে মানুহ বুলি সন্দেহ আছে বোলা? আমি মানুহৰ খাই নপওঁ দিয়কচোন, শিক্ষা নাই দীক্ষা নাই, আমি গৌতকেও অধম, হাত দুখন ভৰি দুখন থকা বাবেহে আমাক মানুহৰ জ্ঞান কৰা হয়। চেন্টি ফালিব নালাগে, তহঁতেই ডেঞ্জাৰ বস্তু, তহঁত। কিবা ডেঞ্জাৰ হলো? চালাক হৈ যে মূৰ্খৰ নিচিনাকৈ অভিনয় কৰি থাকিব পাৰ, হে হৰি। যা ইয়াৰ পৰা। মই তোকে যাবলৈ কৈছো, যা। ফোন অফ মানে? মই ইচ্ছা কৰি ফোন অফ কৰি ৰাখিছো, কি যে বিপদত দিন পাৰ কৰিছো। তই কি বুজিবি? কি বিপদ হলো তোৰ? তই নিজে এটা মস্ত বিপদ, বিপদৰ আকৌ বিপদ হোৱা বুলি ক'লে মানুহে হাঁহিব। বুজা নাই অ তই? বুজা আকৌ, বুজালে বুজিম দে। আচ্ছা, ইয়ালৈ অহাৰ আগত মোৰ পত্নী ঘৰ বাৰু ক'ত আছিল কচোন? আমবাৰী ফটাশিল। আগৰজনী এতিয়া ইয়ালৈ অহাৰ আগত যে পঞ্জাবাৰীত, হে গৈ পোৱাৰ লগে লগে ইমান দিন যে ব্যৱসায় কামত মই বাহিৰত ঘূৰি ফুৰিছোঁ, তাকে বুলি কৈ পেলাই একদম লাগি গ'ল নহয়। তয়া নয়া যুদ্ধ, হে ওৰ এনেকুৱা খং উঠিল, বেয়াকে পিটি দিলে নেকি? চেণ্ডেল খুলি গালত একদম চেটাপকে। চেণ্ডেল খুলি কোবাইছ? নহয়, মোকহে কোবালে, লাগি গ'ল গত কৈ আহিছ। চৌব্বিছ ঘণ্টাৰ ভিতৰত মই যদি কোনোবাজনী ঘৰত চপনীয়া হ'ব নোৱাৰোঁ, মোৰ নাম হৃদয় নহয়। চৌব্বিছ ঘণ্টাৰ ভিতৰত তই মেনেজ কৰি দিলি? নোৱাৰিলোঁ, সেইকাৰণে ফোনৰ চুইচটো অফ কৰি দিলোঁ, হে বন্ধু এজনৰ ঘৰত থাকিবলৈ ল'লোঁ। আজি 7 দিন আগতহে বিয়া পাতিছোঁ, এতিয়া জালুকবাৰীত চাতেল, আজি আকৌ ইয়ালৈ আহি গ'লোঁ। বা, পাঞ্জাবাৰীৰ পৰা জালুকবাৰী?
ঐ তো লাহে লাহে গুৱাহাটীৰ পৰা আউট হৈ গৈছ, কিন্তু ছোৱালী দেখিলে পছন্দ লাগি যায়, বিয়া বিয়া বুলি বয়স দিলে ভাতি হুমৰ জৈ কপালত নাই। বৰ লাকাই আমাৰ বৰ লাকাই, বৰ লাকাই আগবঢ়ালে অনমোল মেৰী, আল্ট্ৰা লাইট টি টাইম বাইট, নিহাৰ জেচমিন, আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, ইণ্ডিকা ইজু হেয়াৰ কালাৰ, ভিভেল চোপ, টিভিএছ এক্সেল 100, মাই এয়াৰটেল এপ, বিগ বাজাৰ, গুড নাইট এডভান্স এক্টিভ প্লাছ, বি ব্লাণ্ড চেলুন চিক্ৰেট হেয়াৰ কালাৰ, ইউ আৰ শ্বাইনিং, চিপি মাছালা, এভৰিডে মাছালা।